জনাও চীনৰ খবৰ। উত্তৰ পশ্চিম চীনত ভয়ংকৰ ভূমিকম্প। এই ভূমিকম্পত এই পৰ্যন্ত নিহত 111 জন লোক, ভূমিকম্পত আহত প্ৰায় 300 লোক। চীনৰ গাংচু আৰু কিংঘাই চহৰত ভূমিকম্পৰ জোকাৰণি। ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.2। ভূমিকম্পৰ অভিকেন্দ্ৰ ৰাজধানী বেইজিঙৰ পৰা 1450 কিলোমিটাৰ দূৰৈত অৱস্থিত। ভূমিকম্পৰ পিছতে বন্ধ হৈ পৰিছে যাতায়াত যোগাযোগ। ধ্বংসস্তূপত আবদ্ধ লোকৰ উদ্ধাৰ অভিযান চলি আছে। ক্ষতিগ্ৰস্ত লোকসকলৰ বাবে অল আউট অনুসন্ধানৰ লগতে উপযুক্ত ব্যৱস্থাৰ আহ্বান জনাইছে চীনৰ ৰাষ্ট্ৰপতি জি জিনপিঙে। উত্তৰ পশ্চিম চীনত ভয়ংকৰ ভূমিকম্পৰ ঘটনা। ভূমিকম্পত এই পৰ্যন্ত 111 জনকৈ লোকৰ প্ৰাণহানি। ভয়ংকৰ বিপৰ্যয়, ভয়ংকৰ দুৰ্যোগ। ভূমিকম্পত আহত হৈছে প্ৰায় 300 লোক। হতাহতৰ সংখ্যা পুনৰ বৃদ্ধি পোৱাৰ আশংকা কৰা হৈছে। চীনৰ গাংচু আৰু কিংঘাই চহৰত ভূমিকম্পই জোকাৰি যায়। এই দুয়োখন চহৰে বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে ভূমিকম্পত। ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য আছিল 6.2। ভূমিকম্পৰ অভিকেন্দ্ৰ ৰাজধানী বেইজিঙৰ পৰা 1450 কিলোমিটাৰ দূৰৈত অৱস্থিত। ভূমিকম্পৰ পিছতে বন্ধ হৈ পৰিছে যাতায়াত যোগাযোগ ব্যৱস্থা। জনজীৱন সম্পূৰ্ণৰূপে বিধ্বস্ত হৈ পৰিছে ভূমিকম্পৰ পিছতে সমগ্ৰ চহৰ দুখনত। ধ্বংসস্তূপত আবদ্ধ লোকক উদ্ধাৰৰ বাবে বৰ্তমান যুদ্ধংদেহী গতিত চলি আছে উদ্ধাৰ অভিযান। ক্ষতিগ্ৰস্ত লোকসকলৰ বাবে অল আউট অনুসন্ধানৰ লগতে উপযুক্ত ব্যৱস্থাৰ আহ্বান জনাইছে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে। উদ্ধাৰ অভিযানৰ দৃশ্য আমি দেখুৱাইছো। এক আতংকময় পৰিৱেশ, এটা বৰ ভূমিকম্প, 6.2 প্ৰাবল্যৰ ভূমিকম্পৰ জোকাৰণি। দুখনকৈ চহৰ বাৰুকৈ ক্ষতিগ্ৰস্ত হৈছে, য'ত এই পৰ্যন্ত 111 জনকৈ লোকে প্ৰাণ হেৰুৱাইছে। 300 লোক আহত হৈছে এই ভূমিকম্পত। উদ্ধাৰ অভিযান চলি আছে। আহতসকলক উদ্ধাৰ কৰি হাস্পতালত ভৰ্তি কৰোৱা হৈছে। ইতিমধ্যে চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে তদাৰক কৰিছে সমগ্ৰ উদ্ধাৰ অভিযানৰ। অল আউট অপাৰেশ্যনৰ বাবে আহ্বান জনোৱা হৈছে প্ৰশাসনক। চীনৰ ৰাষ্ট্ৰপতি শ্বি জিনপিঙে উপযুক্ত ব্যৱস্থা গ্ৰহণৰ আহ্বান জনাইছে উদ্ধাৰ অভিযানত। আৰু এনেদৰে তাজপাতৰ দৰে খহি পৰিছে বৃহৎ বৃহৎ অট্টালিকা। বহু অট্টালিকা, বহু বাসগৃহ ধ্বংসস্তূপৰ মাজত বহু লোক এতিয়াও আবদ্ধ হৈ থকাৰ আশংকা কৰা হৈছে। আৰু সেই মৰ্মে ধ্বংসস্তূপৰ মাজত উদ্ধাৰ অভিযান চলাই থকা হৈছে। এয়া চীনৰ গাংচু আৰু কাংঘাই চহৰ। এই দুয়োখন চহৰতে এনেদৰে বিস্তৰ ক্ষতি হৈছে ভূমিকম্পৰ জোকাৰণি। ভূমিকম্পই বিভীষিকা ৰূপ ধাৰণ কৰা পৰিলক্ষিত হ'ল। ভূমিকম্পৰ ধ্বংসলীলা এয়া টিভিত আপুনি প্ৰত্যক্ষ কৰিছে। এনেদৰে বৃহৎ বৃহৎ ফাঁট মেলিছে অট্টালিকাসমূহত। ভাঙি চুচুৰ্ময় হৈ পৰিছে বৃহৎ বৃহৎ অট্টালিকা। মাটিৰ লগত মিহলি হৈ পৰিছে কেইবাটাও বাসগৃহ। আৰু এই ধ্বংসস্তূপৰ মাজত উদ্ধাৰ অভিযান এতিয়াও চলি আছে। নিশাৰ ভাগত এই ভূমিকম্পৰ ঘটনা সংঘটিত হোৱাত পৰিস্থিতি আৰু অধিক ভয়ানক হৈ উঠে। উদ্ধাৰ অভিযানত জটিলতাৰ সৃষ্টি হয়। ৰাজধানী বেইজিঙৰ পৰা 1450 কিলোমিটাৰ দূৰত ভূমিকম্পৰ অভিকেন্দ্ৰ। আৰু ভূমিকম্পৰ কিছু দৃশ্য, কেমেৰাত বন্দী হোৱা কিছু দৃশ্য এই মুহূৰ্তত আমি আগবঢ়াইছোঁ। এক আতংকময় পৰিৱেশ, এক হাহাকাৰময় পৰিৱেশ। ভূমিকম্পৰ বিভীষিকাই জোকাৰি গ'ল চীন। চীনৰ গাংচু আৰু কিংঘাই চহৰত ভূমিকম্পৰ ব্যাপক ক্ষতি আমি দেখুৱাইছোঁ। কেইবাটাও বাসগৃহ এনেদৰে তাজপাতৰ দৰে খহি পৰিছে। উদ্ধাৰ অভিযান চলি আছে। ৰাষ্ট্ৰপতি শ্বি জিনপিঙে উদ্ধাৰ অভিযানত তদাৰক কৰিছে। সকলো প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰাৰ নিৰ্দেশ দিছে ৰাষ্ট্ৰপতিগৰাকীয়ে। অপাৰেশ্যন অল আউটৰ বাবে আহ্বান জনোৱা হৈছে। লগতে প্ৰয়োজনীয় সকলো ব্যৱস্থা গ্ৰহণ কৰিবলৈ উদ্ধাৰকাৰী দলক নিৰ্দেশ দিছে ৰাষ্ট্ৰপতিগৰাকীয়ে। পৰৱৰ্তী খবৰ।